হেল্ল' ফ্ৰেণ্ডছ আজি খানাটো কি বনিবা আপোনালোকক দেখাছোঁ চাব এই মই বনাম হাঁহ মাংস হাঁহ মাংসটোত মই নিমখ হালধি দি থৈছোঁ আৰু জিৰা পাউদাৰ ধনিয়া পাউদাৰ অলপ ৰাখিছোঁ আৰু পিঁয়াজ তিনিটা কাটি কাটি লৈছোঁ ডাঙৰ ডাঙৰ আৰু জলকীয়া কেঁচা জলকীয়া কেইটামান কাটি লৈছোঁ ফালি আৰু নহৰু আদা পিচি লৈছোঁ তেজপাত আৰু হাঁহ মাংসটো বনিব কোমোৰাৰ লগত কোমোৰা ডাঙৰ ডাঙৰ পিচকৈ কাটি লৈছোঁ আলুও দুটা সৰু সৰু কাটি লৈছোঁ ধুই মেলি ৰাখিছোঁ এতিয়া এইবোৰ এতিয়া মই গোটেইখিনি ইয়াতে সানি লওঁ মই পিঁয়াজ অলপো দি দিওঁ এইখিনি মই সানি ল'ম কেঁচা জলকীয়াখিনিও দি দিওঁ আৰু নহৰু আদা অলপ দি দিওঁ অলপ তেলত দিম পিঁয়াজো অলপ ৰাখি দিছোঁ তেলত দিবলৈ আৰু জিৰা পাউদাৰ ধনিয়া পাউদাৰ অলপ দি দিছোঁ এইখিনি এতিয়া মই সানি লওঁ হে এতিয়া সানি লৈছোঁ কিন্তু ইয়াত মই লালমিৰ্চ পাউদাৰ নিদিওঁ লালমিৰ্চ পাউদাৰটো দিলে মানে হাঁহ মাংসত ভাল নালাগি হয় হাঁহ মাংসটো অলপ ব্লেক কালাৰ হৈ থাকিলে ভাল লাগে নহ'লে লালমিৰ্চ পাউদাৰটো দিলে ৰঙা হৈ যায় হাঁহ মাংসটো ৰঙাকৈ খাবলৈ ভাল নাপাওঁ আৰু মাংসটোত অলপ কেঁচা মিঠাতেল দিলে টেষ্টটোৱে বেলেগ হৈ যায় খাবলৈ ভাল লাগে মই অলপ মানে মাংসত কেঁচা মিঠাতেল অলপ দিওঁৱেই এতিয়া দি ভালকৈ সানি লওঁ এইখিনি সেয়া মই এতিয়া ধুনীয়াকৈ সানি ল'লোঁ হৈ গ'ল সোণাই এতিয়া গৰম হৈ গ'লে এতিয়া মই তেল অলপ দি দিওঁ তেলটো কমকৈ দিম বাৰু বেছিকৈ নিদিওঁ হাঁহৰ মাংস তেল ওলাই এতিয়া মই ইয়াত পিঁয়াজখিনি দি দিওঁ প্ৰথম শুকান ভাল কাটি দিছোঁ তাৰপৰা পিঁয়াজখিনি দি দিওঁ

এতিয়া লৰাই দিয়া হৈ গ'ব এতিয়া মই অলপ দেৰি ঢাকি দিম ঢাকি দিছোঁ আৰু পোন্ধৰ মিনিটমান পিছত ইয়াক চাই লৈছোঁ পূৰা ফ্ৰাই হৈ গৈছে এতিয়া মই ইয়াত টিমোৰা আৰু আলুটো দি দিম হালধি মই সানি থৈছিলোঁ এতিয়া নিদিওঁ বিছ মিনিটৰ পিছত মই আকৌ এবাৰ চাই লওঁ কোমোৰা আলু আধা সিজা হৈছেহে এতিয়া মই ইয়াত অলপ গোটা মছলা পিচি থৈছিলোঁ কালি জিৰা চব জিৰা ধনিয়া চাৰিটা মই পিচি থৈছিলোঁ গোটা গোটা মছলা এতিয়া মই ইয়াৰ পৰা এচামুচমান দি দিওঁ ইয়াত ডেৰ চামুচমান দি দিছোঁ গোটা মছলাটো মানে অলপ গৰম কৰি মই মিক্সিতে মাৰি পিচি থৈ দিছিলোঁ অলপ সেইকাৰণে এতিয়া অলপ দেৰিকৈ দিছোঁ আৰু প্ৰথমত নিদিলোঁ আৰু এতিয়া দিছোঁ এতিয়া ধুনীয়াকৈ চেনটো আহিব মছলাৰ গোটা মছলা চেনটোৱে ধুনীয়া খাবলৈও ভাল লাগে মাংসত দিলে গোন্ধটো ধুনীয়া হয় এয়া কোমোৰাও সিজি গ'ল আলু সিজি গৈছে এতিয়া মই ইয়াত গৰম পানী অলপ দি দিম গেছটো অলপ বঢ়াই দিওঁ গোটা মছলা দিয়াৰ কাৰণে গোন্ধটো ইমান ধুনীয়া আহিছে এতিয়া মই ইয়াত গৰম পানী অলপ দি দিছোঁ কোমোৰা হাঁহ মাংস ৰেডি